নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই অনুষ্ঠানটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমাৰ মাজত উপস্থিত আছে বিশ্ববিদ্যালয়ৰে শিক্ষা বিভাগৰ জ্যেষ্ঠ শৈক্ষিক পৰামৰ্শদাতা শ্ৰী নাজিবুৰ ৰহমান ছাৰ। ছাৰ, আপোনাক আমাৰ অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ। আমি ইতিমধ্যে ছাৰৰ লগত ইংৰাজী শিক্ষাৰ লগত জড়িত হৈ থকা কিছুমান খুব গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোকপাত কৰি আহিছোঁ। আমি যোৱা পৰ্যায়ত, আমি যোৱা দুটা খণ্ডত আমি ইংৰাজী শিক্ষাৰ বিভিন্ন কৌশলৰ ওপৰত আমি আলোচনা এটা কৰিছিলোঁ। কৌশলকেইটা আছিলে স্পিকিং, লিছনিং, ৰিডিং, ৰাইটিং। আৰু এই স্কিলকেইটা, কৌশলকেইটাৰ বিষয়ে আমি আলোচনা কৰোঁতে আমাৰ ৰেহমান ছাৰে বহুতখিনি গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত তেওঁ আলোকপাত কৰিলে। এটা কথা আমি মন কৰিবলগীয়া কথা এটা আছে আমাৰ, সেইটো হৈছে যে এই যে আমি বিভিন্ন কৌশলৰ বিষয়ে আলোচনা কৰিলোঁ, এই কৌশলবিলাকক আমি ক'ত প্ৰয়োগ কৰিম? কৌশলবিলাকৰ প্ৰয়োগ এটা আমাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ বিষয়। আচলতে ক'ব গ'লে আমাৰ এলিমেণ্টেৰী যিটো এডুকেশ্যন আছে, এই এলিমেণ্টেৰী এডুকেশ্যনত শিক্ষাৰ, এলিমেণ্টেৰী এডুকেশ্যনৰ ক্ষেত্ৰখনত ভাষা শিক্ষাৰ লগত বহুত জড়িত বহুতখিনি কথা আছে। গতিকে আমি ইংৰাজী বিষয়ে, ইংৰাজী ভাষা শিক্ষাৰ বিভিন্ন দিশৰ ওপৰত আমি আলোচনা কৰি আছোঁ। ইংৰাজী ভাষাটো শিকিলেই নহ'ব, বা তাৰ প্ৰয়োগটোও কেৱল আমি থিয়ৰিটিকেলি তাক আমি শিকিলে নহ'ব, তাক আমি প্ৰায়োগিক দিশটোৰ ওপৰতো আমি এটা গুৰুত্ব দিব লাগিব। গতিকে ছাৰ, আমি আজিৰ আলোচনাৰ বিষয়বস্তু হিচাপে লৈছোঁ, আমি এজন ছাত্ৰ বা ছাত্ৰীৰ যিটো লাৰ্ণিং আউটকাম হ'ব, সেই লাৰ্ণিং আউটকামটোক আমি এছেছ কেনেকৈ কৰিম, তাক আমি ইভেলুৱেট কেনেকৈ কৰিম। গতিকে আজি আমি সেই এছেছমেণ্ট আৰু ইভেলুৱেশ্যন পাৰ্টটোৰ ওপৰতে আমি গুৰুত্ব দি আমি আলোচনা আগবঢ়াই নিম বুলি ভাবিছোঁ। ছাৰ, আপুনি এছেছমেণ্ট বুলি ক'লে কি বুলি ভাবে ছাৰ? আপুনি এছেছমেণ্ট এভালুৱেশ্যনৰ মানে যদি আমি উদাহৰণ মানে মিনিংটো চাবলৈ যাওঁ, মূল্যায়ন বুলি আমি ল'ম, প্ৰত্যেকটো বস্তুৰে মূল্যায়ন থাকে। শিক্ষকে এটা পাঠ পঢ়োৱাৰ পিছত ছাত্ৰ ছাত্ৰীয়ে কিমানখিনি শিকিলে, কিমানখিনি শিকিলে এইটো জানিবৰ কাৰণে যিটো ব্যৱস্থা, সহজ সৰল ভাষাত সেয়ে মূল্যায়ন, সেইটোৱে মূল্যায়ন। এতিয়া আমাৰ লিচেনিং, স্পিকিং, ৰিডিং, ৰাইটিং আমাৰ চাৰিটা স্কিলৰ ওপৰতে মূল্যায়নৰ কথা আপুনি ক'বলৈ নিশ্চয় বিচাৰিছে। নিশ্চয়। যে প্ৰথমে যদি আমি চাওঁ লিচেনিংটো, লিচেনিংটো আমি ল'ৰা ছোৱালীৰ কেনেকৈ আপোনাৰ মূল্যায়ন কৰিম, তার লিসেনিং এবিলিটি তো কিমান ডেভেলপ হয়েছে? তে টিচারে কেটামান ওয়ার্ড কলে, ডিকটেশন টাইপ ওয়ার্ড কেটামান কলে, বা প্যারাগ্রাফ একটা ডিকটেশন দিলে, লড়া ছলি লিখিব দিলে, তাও যদি লিসেনিং প্রপার আসলে তা লিখিবলে পারিব, তাও যদি অন্য মনস্ক হয়ে থাকে তো লিসেনিং তো তে ক্লিয়ার হব নোয়ারে, অ্যাটেনশন তো পুরা থাকিব লাগিব। এটেনশ্যন যেতিয়া পুৰা থাকিব, শিক্ষকে যেতিয়া যি শব্দ বা যিটো পেৰাগ্ৰাফে তেওঁ ডিক্টেশ্যন নকৰকিলে ছাত্ৰ ছাত্ৰীয়ে লিখিবলৈ সক্ষম হ'ব। আৰু ধৰক ডিক্টেশ্যন যেতিয়া দি থাকে, টিচাৰজনে সুন্দৰকৈ স্পষ্টভাৱে শব্দবিলাক উচ্চাৰণ কৰিব লাগিব, সেইটো এটা আমাৰ ল'ৰা ছোৱালীৰ লিচেনিংটো আমি ধৰিব পাৰোঁ। আৰু লেংগুৱেজ জ্ঞান কিছুমান দি আমি ধৰিব পাৰোঁ, নিৰ্দেশনা কিছুমান দি আমি ল'ৰা ছোৱালীক আপোনাৰ মূল্যায়ন কৰিব পাৰোঁ। ল'ৰা ছোৱালীক কেইটামানক আনিলোঁ, এজনে ক'লো খাবিটি, খাবিটি কাম হিয়াৰ, আহিলে আহি মই ক'লো ৰাইজ ইয়ৰ হেণ্ডছ, তাই ৰৈ আছে ক'ব পৰা নাই, তাৰমানে মই বুজিম, তাই বুজি পোৱা নাই, তাই লিচেনিংটো প্ৰপাৰ হোৱা নাই, তেতিয়া মই বডি লেংগুৱেজ ইউজ কৰিম, হাত দুখন দাঙি দিম, ৰেইজ ইয়ৰ হেণ্ডছ, ৰাইজ ইয়ৰ হেণ্ডছ। তাৰপিছত আৰু ধুনীয়াকৈ কৰিলে, কৰাৰ পিছত আমি বুজিলোঁ যে তেওঁৰ লিচেনিংটো আছে। তাৰমানে লিচেনিংটো আৰু আমি কেতিয়াবা আমি কি কৰিব পাৰোঁ যে অট'মেটিক নিজে নিজে আহিব, লিচেনিঙৰ লগত স্পিকিং আহিব, সাধুকথাত মই যেনিবা এটা ক'লোঁ, এটা সাধুকথা ক'লোঁ, চিম্পল সাধুকথা এটা ক'লোঁ, টিচাৰে সাধুকথা এটা ক'লে, কোৱাৰ পিছত তাক ক'বলৈ দিলোঁ, অট'মেটিক আহিব দে, আপোনাৰ এইটোক বাদ দি সেইটো হ'বই নোৱাৰে। নিশ্চয়। লিচেনিংটো যেতিয়া হৈ গ'ল, লিচেনিং যেতিয়া তাৰ প্ৰপাৰ হ'ব, তাৰ স্পিকিংটো প্ৰপাৰ হ'ব, তাৰমানে সি লিচেনিংটো সুন্দৰভাৱে কৰিছে, তাৰ আণ্ডাৰষ্টেণ্ডিঙো আহিছে, লিচেনিং কৰাৰ পিছত তাক যেতিয়া ক'বলৈ দিয়া হয় সি কিন্তু ক'বলৈ পাৰে। এতিয়া আমি লিচেনিংটো আমি এনেদৰে ল'ৰা ছোৱালী বা ছাত্ৰ ছাত্ৰীৰ আমি মূল্যায়নটো কৰিব পাৰোঁ। বাকীকেইটা স্কিলছৰ কেনেকৈ মূল্যায়ন কৰিম? এতিয়া স্পিকিং হয় আমি আগতে আনিছোঁ, সেইখিনি ৰেফাৰেঞ্চ ইয়ালে টানি আনিব লাগিব। স্পিকিং বুলি কওঁতে তাৰ সি তাৰ স্পিকিং এবিলিটিটো কিমান দূৰ ডেভেলপ হৈছে,
তাক প্ৰথমে আমি যিটো কোৱা হয় এই যে আমি আগতে কৈছিলোঁ যে তাক ডিবেটিঙত নামটো ভৰাই দিলোঁ সৰু টপিক এটা দিলোঁ বা আপোনাৰ চেমিনাৰ এখন পাতি দিলোঁ আমি এৰেঞ্জ কৰিলোঁ স্কুল কৰ্তৃপক্ষই তাক ক'বলৈ দিলোঁ সি যদি ক'বলৈ পাৰে তাৰ স্পিকিং এবিলিটিটো বাঢ়ি গ'ল কোনো এজন মানুহ আছে ডিছকাশ্যন কৰিছে কথোপকথন কৰিছে কনভাৰ্চেশ্যন কৰিছে টিচাৰজনে ষ্টুডেণ্টজনৰ লগত আপোনাৰ আহিছে ক্লাছৰুমত আহিছে টিচাৰজনে ষ্টুডেণ্টৰ লগত আপোনাৰ মানে কনভাৰ্চেশ্যন কৰিছে বা ডিছকাশ্যন কৰিছে টিচাৰে আপোনাৰ ইংলিছত কৈ আছে বা ষ্টুডেণ্টে আপোনাৰ কি কৈছে ষ্টুডেণ্টজনে আপোনাৰ কি পাইছে সি ক'বলৈ সক্ষম আছে সি ছাত্ৰজনেও বা লাৰ্ণাৰজনেও যেতিয়া শিক্ষকে কোৱা কথাখিনি বুজি পাই সমানে উত্তৰ দিবলৈ পাৰিছে তেতিয়া আমি গম পাওঁ মানে হেৰি বাঢ়ি গৈছে তাৰ স্পিকিং এবিলিটিটো বাঢ়ি গৈছে এইবিলাকেই কাৰণ তাৰপিছত আপুনি ডাইলগ ক'ব পাৰে নিশ্চয় ৰোল প্লে কৰিব দিব পাৰে প্ৰব্লেম চল্ভ কৰিব দিব পাৰে যে এনেকুৱা এটা সমস্যা এটা আছে যে ল'ৰা ছোৱালীৰ হাতৰ আখৰ বেয়া তুমি সিহঁতক হাতৰ আখৰ ভাল তোমাৰ হাতৰ আখৰটো খুবেই ধুনীয়া তাৰ হাতৰ আখৰ বেয়া ইহঁতৰ হাতৰ আখৰ বেয়া তে সিহঁতৰ হাতৰ আখৰ ভাল কৰিবৰ কাৰণে তুমি কি চাইজ কৰিবা কি কৈ আছে না কৈ আছে সেইজন লাৰ্ণাৰে কৈ আছে সিহঁত লাৰ্ণাৰে শুনি আছে এইখিনিয়ে আকৌ মানে লিচনাৰ হৈ গ'ল স্পীকাৰ হৈ গ'ল এনেকুৱা বহুত ধৰণে আমি কৰিব পাৰোঁ হয় ছাৰ আপুনি হয়তো জানে যে মূল্যায়ন বিভিন্ন ধৰণৰ হ'ব পাৰে বিভিন্ন ধৰণৰ মূল্যায়ন আমাৰ বৰ্তমান শিক্ষা ব্যৱস্থাটোত প্ৰচলন আছে যেনে ধৰক আমি আপুনি যিটো কথা ক'লে এইটো জাষ্ট মানে কিবা এটা শিক্ষা বস্তু এটা শিকাৰ ঠিক পিছতেই মূল্যায়ন যিটো হৈছে মানে মানে মই কওঁ যে ইনফৰ্মেলি যিটো আমাৰ হৈ আছে এইটো এইটো ইনফৰ্মেলি এটা মূল্যায়ন হৈ আছে কিন্তু এটা ফৰ্মেল মূল্যায়নৰ কথাও আছে যেনে ধৰক আমি বাৰ্ষিক যিটো আমি পৰীক্ষা পাতিম বাৰ্ষিক পৰীক্ষাৰ সময়ত সেইটো এটা ষ্টেপ আগবাঢ়িব লাগিব পৰীক্ষা দি পেলাই শেষ হ'ব লাগিব সেই মূল্যায়নটো অকণমান বেলেগ নহ'বনে ছাৰ নিশ্চয় হ'ব আৰু সেই মূল্যায়নত কোনোবা এখন প্ৰশ্ন কাকত কাটিব লাগিব এতিয়া মূল্যায়নটো চাওক দেই আমাৰ কণ্টিনিউয়াছ কম্প্ৰিহেনচিভ মূল্যায়ন বুলি এটা থাকে সামগ্ৰিক মূল্যায়ন আৰু কণ্টিনিউয়াছ কম্প্ৰিহেনচিভ ইভালুৱেচন এটা ইভালুৱেচন থাকে আমাক যিটো অবিৰত মূল্যায়ন আৰু সামগ্ৰিক মূল্যায়ন অবিৰত মূল্যায়নটো কি টিচাৰে পঢ়াই থকা অৱস্থাত লেচনটো পঢ়াই আছে তাৰ ডেইলি মূল্যায়নটো হৈ গৈ আছে টিচাৰজনে লেচন এটা শিকালে শিকোৱাৰ পিছত কিমানখিনি বুজি পালে সুধিলে এইটো এটা মূল্যায়ন এইটো মানে ডেইলি হৈ থাকে প্ৰত্যেকজন টিচাৰে নিজৰ নিজৰ ক্লাছত ডেইলি আপোনাৰ সেই মূল্যায়নটো কৰি থাকে এটা কণ্টিনিউয়াছ আৰু যিটো আমাৰ মানে সামগ্ৰিক মূল্যায়ন বুলি কওঁ সেইটো বছৰৰ শেষত বা ছমাহৰ শেষত সামগ্ৰিক মানে গোটেইখিনি সাঙুৰি লোৱা হয় গোটেইখিনি সাঙুৰি বুলি কওঁতে আপোনাৰ এডুকেশ্যনৰ এটা কথা আছে যে আমাৰ স্কলাষ্টিক আৰু কো স্কলাষ্টিক এৰিয়া থাকে মূল্যায়নটো সদায় দুইধৰণে লোৱা হয় স্কলাষ্টিক এৰিয়াৰ ওপৰত আৰু কো স্কলাষ্টিক এৰিয়া স্কলাষ্টিক এৰিয়া বুলি কওঁতে পাঠ্যপুথিত থকা কথাখিনি ল'ৰা ছোৱালীয়ে কিমানখিনি জানিছে জানিবৰ কাৰণে যিবিলাক প্ৰশ্ন কৰাৰ ব্যৱস্থা থাকে ল'ৰা ছোৱালীয়ে কিমানখিনি জানিছে জানিবৰ কাৰণে যিটো ব্যৱস্থা লোৱা হয় সেইটো আপোনাৰ মূল্যায়ন সেই মূল্যায়নটো আমি কেনেদৰে ল'ম আমি এখন প্ৰশ্ন কাকতৰ জৰিয়তে ল'ম এই প্ৰশ্ন কাকতখন যেতিয়া যুগুত কৰা হ'ব প্ৰিপেয়াৰ কৰা হ'ব তাত কেইটামান দিশত শিক্ষকজনে গুৰুত্ব দিব লাগে প্ৰথম কথা হ'ল যে এখন কুৱেশ্যন পেপাৰ যেতিয়া ছেট কৰিব আমি কুৱেশ্যনাৰ বুলি কওঁ বা টুল বুলিও কওঁ টুল বুলি কোৱা যায় হয় বা কিছুমানে ইনষ্ট্ৰুমেণ্ট বুলিও কয় টুল হয় ৰিচাৰ্চ মানে মেথডলজিতে এইবিলাক মানে টুল বুলি কয় কিছুমানে আপোনাৰ ইনষ্ট্ৰুমেণ্ট বুলিও কয় আপুনি পি এইচ ডি কৰা মনত আপুনি গম পাব আচ্ছা এই যে কুৱেশ্যন পেপাৰখন যেতিয়া প্ৰিপেয়াৰ কৰে শিক্ষকজনে কুৱেশ্যন ছেটাৰজনে চাৰিটা দিশৰ ওপৰত গুৰুত্ব দিব নিশ্চয় যে ল'ৰা ছোৱালীৰ নলেজ কিমানখিনি বাঢ়িছে তেওঁ নলেজৰ কুৱেশ্যন দিব লাগিব প্ৰথমতে ছাৰ আমি স্কিল চাৰিটা আমি গুৰুত্ব দিবলগীয়া দিশ কেইটা হ'ল নলেজ তাৰপিছত আণ্ডাৰষ্টেণ্ডিং স্কিল এণ্ড এপ্লিকেশ্যন এই চাৰিটা হ'ল দিশ আৰু এই গোটেইকেইটা দিশৰ প্ৰতি মানে মনোনিৱেশ কৰি পেলাইহে এখন কুৱেশ্যন কৰিব লাগে আমি প্ৰশ্ন কাকত এখন আমি বনাব প্ৰস্তুত কৰিব লাগিব আৰু এই প্ৰশ্ন কাকত এখন প্ৰস্তুত কৰিবলৈ যোৱাৰ আগতে যিজন শিক্ষকে প্ৰশ্ন কাকতখন মানে প্ৰিপেয়াৰ কৰিব বনাব তেওঁ ব্লু প্ৰিণ্টৰ নলেজ থাকিব লাগিব ব্লু প্ৰিণ্টৰ ওপৰত ভিত্তি কৰি সেই কুৱেশ্যন পেপাৰ এখন প্ৰস্তুত কৰা হয় সেই ব্লু প্ৰিণ্টত কি থাকে যে কোনটো ইউনিটত কিমান নম্বৰ থাকে কোনটো পাঠত কিমান নম্বৰ আছে নম্বৰ থাকে সেই নম্বৰখিনি তেওঁ জানিব লাগে এতিয়া সেই ব্লু প্ৰিণ্টত আপোনাৰ ভেৰি অবজেক্টিভ অবজেক্টিভ শ্বৰ্ট
আপনার অ্যাসেটিভ এই কোয়েশ্চনবিলাক ভাগ থাকিব, সেই ভাগ থাকিলেও এই ভাগখিনির লগত আপনার এই যে নলেজ আন্ডারস্ট্যান্ডিং স্কিল অ্যাপ্লিকেশন কিন্তু মিল থাকিব লাগিব, তেতিয়া এখন কোয়েশ্চন পেপার সুন্দরকে বনাব পারে। স্যার খুব সুন্দরকে কইছে আপনি, কিন্তু স্যার আপনি তো জানেই আমি আমার বিশ্ববিদ্যালয়ের এই যে অনুষ্ঠান আমি করু, এই অনুষ্ঠানবিলাকৰ জৰিয়তে আমি কিছুমান প্ৰেক্টিকেল উদাহৰণৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীসকলৰ বা আমাৰ শিক্ষক যিবিলাক টিচাৰ্ছ ট্ৰেইনিং আছে তেওঁলোকক আমি যথেষ্ট আমি আমি তেওঁলোকৰ উপকাৰ কৰিবলৈ আমি চেষ্টা কৰি আছোঁ। আমি এইটো ক্ষেত্ৰত যদি এটা কুৱেশ্যন লওঁ আৰু আপুনি যদি সেই কুৱেশ্যনটোক এই চাৰিটা স্কিলত ভগাই মেলি একেটা কুৱেশ্যনকে কেনেকৈ ছেট কৰিব লাগে দেখুৱাই দিয়ে, তেতিয়া প্ৰেক্টিকেল নলেজটো আমাৰ শ্ৰোতা বন্ধুসকলে পাব। গতিকে মই আপোনাক অনুৰোধ জনাম, যিসকলে আমাৰ এই অনুষ্ঠানটো চাই আছে বা যিসকলে আমাৰ এই অনুষ্ঠানটো শুনি আছে তেওঁলোকে অন্ততঃ অনুষ্ঠানটোৰ শেষত গম পাব লাগিব যে এই নলেজ স্কিল নলেজ আণ্ডাৰষ্টেণ্ডিং স্কিল এণ্ড এপ্লিকেশ্যন এই চাৰিটা যি দিশ এখন কুৱেশ্যন পেপাৰ মানে প্ৰস্তুত কৰাৰ সময়ত সেই দিশকেইটাৰ ওপৰত যাতে নলেজটো একচুৱেলি হয় সেইটো কিন্তু আমি কৰিব পাৰিব লাগিব। গতিকে ছাৰ আপোনাৰ এটা এই গোটেইখিনি এটা এটা বিষয় লৈ পেলাই আপুনি যদি বুজাই দিয়ে খুব আমি উপকৃত হ'ম। এতিয়া চাওক নলেজ বস্তুটো যিটো নলেজ বুলি কওঁ জ্ঞান জ্ঞান বা নলেজত কোনো আণ্ডাৰষ্টেণ্ডিঙৰ প্ৰশ্ন জড়িত নাথাকে। মই আপোনাক আগতে এটা উদাহৰণ দি বুজাই দিছোঁ যে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীগণ শ্ৰীযুত নৰেন্দ্ৰ মোদী বুলি ক'ব বা অসমৰ মুখ্যমন্ত্ৰীগণ তেখেতৰ নামটো ধুনীয়াকৈ ক'ব নামটো ক'ব, এইটো হ'ল নলেজৰ প্ৰশ্ন। বা ল'ৰা বা ছোৱালীজনীক যদি সোধা হয় তোমাৰ গাঁওখনৰ নাম কি, নলেজৰ প্ৰশ্ন। ধুনীয়াকৈ ক'ব তোমাৰ জিলাখনৰ নাম কি, নলেজৰ প্ৰশ্ন। কিন্তু আণ্ডাৰষ্টেণ্ডিঙৰ কুৱেশ্যনটো অকণমান বেলেগ হয়। আণ্ডাৰষ্টেণ্ডিঙৰ কুৱেশ্যনটো ক্ৰিটিকেল হয়, ল'ৰাজনে সেই পাঠটো বা লেচনটো সম্পূৰ্ণৰূপে বুজি পাইছে নে নাই, আণ্ডাৰষ্টেণ্ডিঙৰ কুৱেশ্যনতহে ল'ৰাজনক জোখ মাক কৰা হয়। আণ্ডাৰষ্টেণ্ডিঙৰ যিটো কুৱেশ্যন থাকিব সেই কুৱেশ্যনৰ জৰিয়তেহে ছাত্ৰ ছাত্ৰীক প্ৰকৃত মূল্যায়ন কৰা হয়। মই এটা উদাহৰণ আপোনাক দিছোঁ, সেই ইংলিছৰে এলফাবেট বুলি চৰি এলফাবেট ছাব্বিছটা সিহঁতে জানে, সিহঁতক সোধা হ'ল যে এলফাবেট কেইটা লেটাৰ কেইটা, এলফাবেটৰ লেটাৰ কেইটা থাকে, বোলো ছাব্বিছটা। ভাউল কেইটা থাকে ইয়াৰে, পাঁচটা। পাঁচটা সিহঁতে ক'লে ভাউল পাঁচটা বুলি সিহঁতে জানে, ইট ইজ নলেজ। পাঁচটা শুনিছে বা বেলেগৰ মুখতে হওক বা পঢ়ি হওক বা ক'ৰবাত শুনিছে, জানে আৰু ইংৰাজীত আপোনাৰ ছাব্বিছটা আখৰ আছে বুলি জানে, সেইটো নলেজ। কিন্তু এই যে ভাউল যে আপোনাৰ পাঁচটা আছে, ক'লে পাঁচটা কি কি, ক'লে ইহঁতক ভাউল কিয় কোৱা হয়, কাৰণটো কি, যে ইহঁতে কাৰো সহায় নোলোৱাকৈ উচ্চাৰণ কৰিব পাৰে, ইহঁতক উচ্চাৰণ কৰিব পাৰি পাৰি, সেইটো কাৰণে এওঁলোকক ভাউল বুলি কোৱা যায়, ভাউল বুলি কোৱা। সেইটো কিন্তু আণ্ডাৰষ্টেণ্ডিং হৈ গ'ল, আণ্ডাৰষ্টেণ্ডিং হৈ গ'ল, এইটো আণ্ডাৰষ্টেণ্ডিং হ'ল। এই আণ্ডাৰষ্টেণ্ডিংটো মই জানিবৰ কাৰণে কুৱেশ্যন এটা দিম যে আপোনাৰ থাকিব আপোনাৰ এয়া আৰ্টিকল ব্যৱহাৰ কৰা আহে না পৰীক্ষা আহে ছাৰ, হয় খালী ঠাই পূৰ্ণ কৰা আহে, মই এ এন দি দিলোঁ, বাক্য এটা দি দিলোঁ, যেনিবা মিষ্টাৰ জন ইজ ডেচ এম এ ব্ৰেকেটে দিলোঁ এ এন ডি, কোনটো হ'ব, যাৰ আণ্ডাৰষ্টেণ্ডিং ক্লিয়াৰ সি লিখিব পাৰিব, সি এন লিখিব, এন লিখিব, এম বুলি কোৱাৰ লগে লগে প্ৰথম চাউণ্ড এ আহিছে নহয়, এ যদি আহিছে এ আহিলে ঠিকে, এম এম বুলি কোৱাৰ লগে লগে এ চাউণ্ড আহি গ'ল, গতিকে ইয়াত কনচনেণ্ট ব্যৱহাৰ নহয়, আপোনাৰ ভাল ব্যৱহাৰ হ'ব, এন হ'ব, তেনেকুৱা কথাবিলাক যেতিয়া তাৰ ভাউলৰ কনচেপ্টটো সি বুজি পাব, কমপ্লিট বুজি পাব, তাৰ ৰাইটিংছত সি ব্যৱহাৰ কৰিবলৈ পাৰিব, কওঁটোৱে আপোনাৰ স্পিকিঙত সি ব্যৱহাৰ কৰিবলৈ পাৰিব, গতিকে আণ্ডাৰষ্টেণ্ডিংটো হ'ল সেইটোৱে যিটো ল'ৰা ছোৱালীজনক সম্পূৰ্ণৰূপে বুজাত সহায় কৰে, সি বুজি পালেহে কিন্তু লিখিব পাৰিব, যেতিয়ালৈকে সি বুজি নাপায় সি লিখিব নোৱাৰে। ছাৰ নেক্সট পিছৰ দিশটোলৈ গৈছোঁ, স্কিল স্কিল নলেজ আণ্ডাৰষ্টেণ্ডিং স্কিল, এই যে স্কিল বুলি কওঁতে আমাৰ বিশেষকৈ ইংলিছত ৰাইটিং স্কিলৰ কথা থাকে, আৰু স্কিল আমি কেনেকৈ সিহঁতৰ ডেভেলপ কৰিব পাৰিম, ৰিডিং স্কিল তাৰ কেনেকৈ ডেভেলপ হৈছে, ল'ৰা ছোৱালীক যেতিয়া পাঠ এটা পঢ়িবলৈ দিয়া হয় এই তাৰ পঢ়া যিটো স্কিল তাৰ আয়ত্তত আহিছে নে নাই, আজিকালি আপোনাৰ মেট্ৰিকতো দিয়ে প্ৰেক্টিকেল দহ নম্বৰ নে বিশ নম্বৰ, বিশ নম্বৰ থাকে লেচন পঢ়িব দিয়ে সিহঁতক, আনচিন এটা পঢ়িবলৈ দিয়ে, হা পঢ়িব দিওঁতে সি ৰিডিঙৰ যিটো আপোনাৰ
স্টাইল যেটো আর্ট হে আর্ট হে আনিছে না নাই ইন প্রোনাউন্সিয়েশন দ খুদ্র কি কৰিছে না নাই কমা দল কিমান সময় ৰছে স্টপন হে কিমান সময় ৰছে বা আপনার ভাব বোধক সিনদালত মানে হি কেনে ক সাউন্ড আনিছে এই গুটি খিনি কথা আপনার স্কিলত পৰি যায় এটা যদি স্যার আমি এখন প্রশ্ন কাগজ কাটু ধৰক তাতে প্রশ্ন কাগজ প্রস্তুত কৰোতে তা মানে স্যার হেৰি হ'ব পাৰে নহয় জানো এটা এলফাবেট এটা আমি কেনে কি ড্র কৰিব লাগে সে এ টু অটোমেটিক কেনে কি কৰিব হেটো এটা স্কিলতে পৰিব হেটো স্কিলত পৰিব নহয় নে কোনটো এটা কোয়েশ্চন আমি দিছোঁ যিটো কোয়েশ্চনত ধৰক এলফাবেট ধৰক যিকেইটা আছে সেইকেইটা আমি আঁকিব ক'লোঁ বা সেইকেইটা আখৰকেইটা কেনেকুৱাকৈ হয় আমি ক'লোঁ মানে আমি এনেকৈ কম মুখেদি কৈ দিম যে তোমালোকে এলফাবেটকেইটা ড্ৰ কৰি পেলাই এলফাবেটকেইটা লিখা কেনেকৈ লিখিব সেইটো কিন্তু স্কিলত পৰিব সেইটো ৰাইটিং স্কিলত আহি যাব বুজিছোঁ হয় স্কিলত আহি যাব এইটো ৰাইটিং স্কিল বুলি কোৱাৰ লগে লগে সি লিখিব পাৰি মানে পাৰিছে নে নাই এই যে মই ক'লোঁ তাৰ লিখা ষ্টাইলটো আহিছে না নাই শেপটো আহিছে না নাই এই গোটেইখিনি আপোনাৰ আপোনাৰ ৰাইটিং স্কিলতে পৰি যায় ৰাইটিং স্কিল আৰু এপ্লিকেশ্যন পাৰ্টটো স্যার কি হ'ব এখিনি তোমাৰ এটা কথা কৈ দিছো এই ৰাইটিং স্কিলত আপোনাৰ এই আমাৰ ডিসকাস হোৱা নাই মোৰ মনত আহিছে ফ্ৰী ৰাইটিংৰ আপোনাৰ এটা ফ্ৰী ৰাইটিং আৰু ক্ৰিয়েটিভ ৰাইটিং থাকে ওকে ফ্ৰী ৰাইটিংটোত আমাৰ কেনেকৈ হ'ব মই আপোনাক কৈ আছো ফ্ৰী ৰাইটিংটো ল'ৰা ছোৱালী যেতিয়া মানে অকণমান আপাৰ ক্লাছৰ ফালে আহি থাকে ই বুজা হয় আৰু নিজাকৈ ইংলিছ লিখিব পৰা হয় ছিক্স ছেভেনত আপোনাৰ ধুনীয়াকৈ হৈ যায় মানে অকণমান যদি টিচাৰে চেষ্টা কৰে যে তুমি ভালপোৱা এটা গল্প লিখি আনিবাচোন তোমাৰ দেউতাই কি কি কৰে তুমি কেইটামান বাক্য লিখি আনিবাচোন সেইটো ক্ৰিয়েটিভ ৰাইটিং বুলি কয় সেইটোত আমি গম পাওঁ ক্ৰিয়েটিভ ৰাইটিং আৰু আপোনাৰ কি আছে ক্ৰিয়েটিভ ৰাইটিংটো আমি মই ক'লোঁ আৰু এটা ৰাইটিংছ আছিলে আপোনাৰ ফ্ৰী ৰাইটিং কৰাৰ কথা ফ্ৰী ৰাইটিং কাৰেক্ট ফ্ৰী ৰাইটিং ফ্ৰী ৰাইটিংটো কেনেকুৱা তাক এৰি দিয়া হয় ফ্ৰীলি যি খুজি তাকে লিখি থাকা তাৰ মন গৈছে তাৰ কেৱল তই হেণ্ড ৰাইটিংখিনি তোৰ চেক কৰা হ'ব তাৰ আখৰৰ শ্বেপ চোৱা হ'ব ৱৰ্ডৰ মানে হেৰিবিলাক চব মানে গেছবিলাক চোৱা হ'ব স্পেলিংবিলাক চোৱা হ'ব তাক ফ্ৰীকৈ লিখিব তুমি যি ভাল পোৱা তাকে লিখা সেইটো যেতিয়া এনকাৰেজ কৰা হয় শেষত সি ক্ৰিয়েটিভ ৰাইটিঙত সোমাই যাব পাৰে আৰু এটা আপোনাৰ ৰাইটিংছ এটা আছে সেইটো বাউণ্ডেৰীৰ ভিতৰত ৰিজাৰ্ভ ৰাইটিং বুলি ক'লে আপোনাৰ ভুল নহয় যে ইনষ্ট্ৰাকশ্যন দিছে সেই ইনষ্ট্ৰাকশ্যনৰ মতে লিখিব লাগিব ধৰক আপোনাৰ এয়া প্ৰিপজিশ্যন দিছে ইন ফ্ৰণ্ট অফ আৰু মানে এডায়াত বা কিবা দুটা দিছে আৰু তাতকৈ কিন্তু বেছি আনিব নোৱাৰে ছাৰ আমি যে আমাৰ বিশ্ববিদ্যালয়ৰ বিভিন্ন প্ৰশ্ন কাকতত আমি দেখিবলৈ পাওঁ যে উইদিন আমি কেইটা ছয় নম্বৰৰ কুৱেশ্যন যদি আমি এটা প্ৰশ্ন যদি প্ৰস্তুত কৰোঁ তেতিয়া আমি ক'ম যে উইদিন ওৱান উইদিন 250 ৱৰ্ডছ সেইটো ৰিজাৰ্ভ ৰাইটিঙত পৰিবনে ৰিজাৰ্ভ ৰাইটিঙত পৰি যায় আচলতে আচলতে পৰিব ছাৰ ঠিক আছে আমি ছাৰ নলেজৰ কথা পাতিলোঁ আণ্ডাৰষ্টেণ্ডিঙৰ প্ৰয়োজনীয়তাৰ বিষয়ে আমি গম পালোঁ স্কিল কিয় লাগে সেইটো গম পালোঁ এটা এপ্লিকেশ্যন পাৰ্টটোতো ছাৰ সমানে জৰুৰী এপ্লিকেশ্যন পাৰ্টটো আমাক লাগিব লাগিব যেতিয়া আমি প্ৰশ্ন কাকত এখন প্ৰস্তুত কৰিম গতিকে আমি চাৰিটা স্কিলৰ ওপৰত কথা ক'ম এপ্লিকেশ্যন পাৰ্টটো ছাৰ কেনেকৈ বুজিব পাৰোঁ আমি এপ্লিকেশ্যন পাৰ্টটো মই আপোনাক তেতিয়াও ক'লোঁ যেতিয়ালৈকে আণ্ডাৰষ্টেণ্ডিং ছাত্ৰ নাই লেচনটোৰ ওপৰত হয় না তেওঁ স্কিল এপ্লাই কৰিবলৈ পাৰিব নে এপ্লিকেশ্যনখিনি এপ্লাই কৰিবলৈ পাৰিব আণ্ডাৰষ্টেণ্ডিং তাৰ হ'ব লাগিব লেচনটোৰ ওপৰত চি এই এ এন ডি মই আৰ্টিকলৰ কথাই কৈছোঁ ঠিক আছে যেতিয়ালৈকে তাৰ আণ্ডাৰষ্টেণ্ডিং নহয় এ ক'ড হ'ব এন ক'ড হ'ব তেওঁ এপ্লাই কৰিব নোৱাৰে মেটচিং কৰিব নোৱাৰে মেটচিং মাল্টিপল চইচ হয় মাল্টিপল চইচত বহুত আনচাৰ দিয়া থাকে এটাহে ছিলেকশ্যন কৰিব তাৰ যদি জনা নাথাকে বিষয়বস্তুত তেওঁ ছিলেকশ্যন কৰিব নোৱাৰে গতিকে তাৰ এপ্লিকেশ্যনহে কৰিব নোৱাৰে এপ্লিকেশ্যন কৰিব লাগিলেও তাৰ কিন্তু আণ্ডাৰষ্টেণ্ডিং লাগিব এই যে কবিতা লিখিবলৈ দিয়ে যে কবিতা লিখিবলৈ দিয়ে কবিতাটো কমপ্লিট লিখিব নিদিয়ে হা এটা ষ্টেঞ্জাৰ আপোনাৰ দুটা দুটা শব্দ তাৰমানে গেছ দি থৈ দিছে লিখিবলৈ গৈছে সেই কবিতাত যদি মুখস্থ কৰা আছে তেতিয়া তাই এপ্লাই কৰিবলৈ পাৰিব অন্যথাই নোৱাৰে এটা চিঠি ৰচনা এখন লিখিবলৈ দিছে বা অফিচিয়েল লেটাৰ এখন লিখিবলৈ দিয়া হৈছে এই যিখন ফৰ্মেট আছে সেই ফৰ্মেট মতে যদি লিখিবলগীয়া হয় ফৰ্মেটখিনি বুজি পাব লাগিব নহয় টু দা প্ৰিন্সিপাল অমুক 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 হা থ্ৰু অমুক অমুক ছাবজেক্ট অমুক অমুক দিব লাগে ছাৰ মেডাম এনেকৈ লিখিব লাগিব এই শ্বেপটো তেওঁ ফৰ্মেটত থকা সেই আপোনাৰ যিখিনি আপোনাৰ ই আছে
মানে ব্যবহার করিবলগিয়া কথা থাকে সেখানে ব্যবহার নকলে তো আমি অ্যাপ্লিকেশন তো নাহিব ইউর স্পটফুলি তো লিখিব জানিব লাগিব হয় হয় সেখানে আপনি অ্যাপ্লিকেশন রাখিব স্যার এনে এই যে আমি যে আপনি কোয়া কথাখিনি এটু কারণে গুরুত্বপূর্ণ কারণ আমার আমি বিশ্ববিদ্যালয় বা আমার মহাবিদ্যালয় বিলাক যেবিলাক আমার শিক্ষক শিক্ষক বন্ধু সকল আছে আমার বিভিন্ন সময়ত আমার পরীক্ষার লগত জড়িত বিভিন্ন কামত আমি নিয়োজিত হয়ে থাকিবলগা হয় তেতিয়া কি হয় আমার এটা এটা আমার প্র্যাকটিক্যাল এটা এটা প্র্যাকটিক্যাল প্রবলেম হিসাবত মানে আমার দেখা দিয়ে আমি কি অ্যাকচুয়ালি প্রশ্নটো আমি কেনেদরে করিম আমি কি বিচারিছো মানে ছাত্র বা ছাত্রীজনীর পৰা আমি কি বিচারিছো সেইটো আমি বুঝি পাওঁতে বহুতখিনি আমার ডিফিকাল্টি আহি পড়ে এইটো ক্ষেত্রত আপুনি যিখিনি কথা কলে এই নলেজ আন্ডারস্ট্যান্ডিং স্কিল এন্ড অ্যাপ্লিকেশন এই কথাখিনি মনত রাখি যদি আমি আগবাড়ো আমি হয়তো এখন ভাল প্রশ্ন কাগজ কাটিব পাৰিম কিন্তু মোৰ প্রশ্নটো এইটো নহয় মোৰ প্রশ্নটো এইটো যে আমি কি বিচাৰিছো সেইটো আমাৰ পাঠ্যপুথিবিলাকত নিৰ্দিষ্ট কৰি থোৱা থাকে নে নাথাকে মই কৈছো কিয় কাৰণ যিটো তলৰ পৰ্যায়ৰ যেতিয়া ক্লাছ ওৱান টু থ্ৰী ফ'ৰ প্ৰথমমান দ্বিতীয়মান তৃতীয়মান চতুৰ্থমানৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে যিটো যিখন কুৱেশ্যন পেপাৰ কাটিম তাতে চাগে গোটেইকে চাৰিওটা স্কিলৰ প্ৰয়োজন হয়তো নহয় গোটেই চাৰিওটা দিশ হয়তো আমি নাচাওঁ কিন্তু আমি হয়তো নাথাকিব পাৰে কিন্তু কোনোবা আমি যদি আমি খুব উচ্চ পৰ্যায়লৈ যেতিয়া যাওঁ কোনোবা কলেজৰ মেজৰ লৈ পঢ়ি থকা এজন ছাত্ৰৰ কাৰণে বা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এখন কুৱেশ্যন পেপাৰ কৰিম বা আমি বিশ্ববিদ্যালয়ত ইংৰাজী পঢ়ি থকা এখন ছাত্ৰ ছাত্ৰীসকলে কুৱেশ্যন পেপাৰখন কৰোঁ তাতে হয়তো আমাৰ আণ্ডাৰষ্টেণ্ডিং পাৰ্টটোৰ বহুত বেছি গুৰুত্ব দি আমি আগবাঢ়িব লাগে নহয়নে ছাৰ তাতে বেছি থাকিব মোৰ কথাটো এইটো যে আমি কৈ থোৱা আমি আমি আমাৰ যিবিলাক এলিমেণ্টাৰী লেভেলৰ যিবিলাক আমাৰ পাঠ্যপুথি আছে তাতে আমি কওঁনে বাৰু এইবোৰ যে আমি এইটো পাঠ পঢ়াৰ পিছত এইটো স্কিলৰ ডেভেলপমেণ্টৰ ওপৰতহে আমি মানে কুৱেশ্যন কৰিম এইটো স্কিল ডেভেলপ হ'ল নে নাই সেইটো আমি নিৰ্দিষ্ট কৰি কৈ থওঁ নেকি বাৰু নাই তাত কিছুমান ৰেডিমেড কুৱেশ্যন দিয়া থাকে লেচনটো শেষ হোৱাৰ পিছত শেষৰ ফালে কুৱেশ্যন দিয়া থাকে সেই কুৱেশ্যনবিলাক তাৰ ভিতৰত সোমাই থাকে নলেজৰ কুৱেশ্যন থাকে হ্যাঁ এপ্লিকেশনৰ কুৱেশ্যন থাকে আণ্ডাৰষ্টেণ্ডিঙৰ কুৱেশ্যন থাকে মই আপোনাক এটা উদাহৰণ দিছোঁ যে গদাপানী নগা পাহাৰলৈ কেলেই পলাই গৈছে আণ্ডাৰষ্টেণ্ডিং সি লেচনটো যদি ভালকৈ নপঢ়ি ক'ব নোৱাৰিব কিন্তু গদাপানী কোন বুলি কোৱাৰ লগে লগে গম পাব উত্তৰটো কৈ যাব নলেজৰ প্ৰশ্ন হয়নে আৰু এই যে লেচনটো জয়মতী কোঁৱৰী বা মই অসমীয়াতে উদাহৰণটো দিলো বাৰু এই যে জয়মতী নামৰ যিটো পাঠ আছে পাঠটোত কিছুমান শব্দ আছে বা ইংৰাজীৰে ধৰি ললো কিবা এটা শব্দ আছে যে আপোনাৰ ফ্ৰেজ কিছুমান দি আছে ইডিয়মছ কিছুমান দি আছে সি বুজি পাইছে নে নাই যে ইডিয়মছ আৰু ফ্ৰেজ তাত নতুন কি পাইছে কিছুমান আপোনাৰ প্ৰিপজিচন পাইছে টিচাৰে পঢ়াওঁতে বুজাই দিছে বুজাই দি তাক বাক্য বনাবলৈ দিছে তেনেকুৱা কিতাপখনত দিয়া থাকে মেক দ্য চেণ্টেঞ্চেছ ইউজিং দ্য ফলোইং অমুক বুলি ফ্ৰেজ আৰু ইডিয়মছ বুলি দিয়া থাকে তেতিয়া তাত এপ্লিকেশ্যন আহি গ'ল এপ্লিকেশ্যনটো আহিব আণ্ডাৰষ্টেণ্ডিং থাকিলে আহিব বাৰে বাৰে কৈ আছো দেই আণ্ডাৰষ্টেণ্ডিং যদি নাথাকে তাত আহিব নোৱাৰে এতিয়া আপোনাক মই কৈছো কলন মানে সাক্ষাৎ কৰা কলেট মানে সাক্ষাৎ কৰা কলাপন মানে কিবা এই বস্তুবিলাক এতিয়া কলন মানে কি ক'ৰবাত গৈছো মই আহোঁতে অকণমান দেখা দি আহিলো কলন দেখা দি আহিলো আকৌ কল এট সেইটো মানুহটো মানে দেখা কৰা সেইটো হ'ব কি যে কলেট মানে মই ঘৰৰ পৰা কিবা মানে ইচ্ছা কৰি অমুকক দেখা কৰিবলৈ গৈছো কল এট আহিব পাৰ্থক্যবিলাক সেই পাৰ্থক্যবিলাক তেওঁ যেতিয়া বুজি পাব আণ্ডাৰষ্টেণ্ডিং তেওঁৰ যেতিয়া হ'ব তেতিয়া তেওঁ এপ্লাই কৰিবলৈ পাৰিব এপ্লিকেশ্যন কৰিবলৈ পাৰিব সুন্দৰকে কৈছে ছাৰ হয় সেইবিলাকে কথা এতিয়া তাৰমানে ছাৰ আমাৰ যিটো ডি এল এডৰ যিটো আমাৰ পাঠ্যক্ৰম চলি আছে ডি এল এডৰ পাঠ্যক্ৰম মই সুধিছোঁ আমি জানিবৰ কাৰণে সুধিছোঁ ডি এল এডৰ এই পাঠ্যক্ৰমটো পঢ়াৰ পিছত বা এইটো কমপ্লিট কৰাৰ পিছত আমাৰ যিখিনি আমাৰ টিচাৰ্ছ ট্ৰেইনীয়ে য'ত এডমিশ্যনটো লৈ কোৰ্চটো কৰি আছে তেওঁলোকে এইবোৰ কথা জানিব পাৰিবনে নিশ্চয় জানিব পাৰিব তাত এখন প্ৰফিচিয়েঞ্চি ইন ইংলিছ বুলি আছে তাত এই চাৰিটা স্কিলৰ ওপৰত সম্পূৰ্ণ ডিছকাশ্যন কৰিছে এখন এশ নম্বৰৰ কিতাপ মানে ষ্টাডি মেটেৰিয়েলছ আগতে আপোনাৰ 50 আছিলে এইবাৰ নতুন পাঠ্যক্ৰমত মানে 100 কৰা হৈছে তাত ডিটেইলছ কথা আলোচনা কৰা আছে কুৱেশ্যনবিলাক দিয়া আছে আৰু কেনেকৈ ডেভেলপ কৰিব স্কিলবিলাক তাত বহু ধৰণৰ টিপছ উইথ এক্সাম্পল দিয়া আছে আৰু মই আপোনাক মানে কৈ ভাল পাম যে ইংলিছ ইন এলিমেণ্টাৰী ক্লাছেছ বুলি এইবাৰ নতুনকৈ ইণ্ট্ৰডিউচ কৰা হৈছে আপোনাৰ ডি এল এড ফাৰ্ষ্ট ইয়াৰত তাত কিছুমান এক্সপেৰিমেণ্ট তাত ভৰোৱা হৈছে ষ্টৰী কিছুমান ছাত্ৰ-ছাত্ৰীবিলাকে পঢ়িব লাৰ্নাৰবিলাকে পঢ়িব ইংলিছটো কেনেকে ডেভেলপ কৰিব সেই ষ্টৰিবিলাক পঢ়িলে তেওঁ গম পাব আৰু সেই ষ্টৰিবিলাক ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ ষ্টৰি বিহাৰৰ ষ্টৰি আছে কেৰালাৰ আছে মহাৰাষ্ট্ৰৰ আছে পাঞ্জাৱৰ আছে
তার পিছত আপনার হরিয়ানার আছে, মধ্যপ্রদেশের আছে, উড়িষ্যার আছে, তা বিভিন্ন ইংরাজি শিক্ষকে প্রবলেম বিলাক কেনেকে পাইছিল, কেনেদরে সমাধা করেছে, আর আমি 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 একে ধরনের সমস্যা আমিও আমিও মানে সম্মুখীন হয়ে আছি। গতিকে যেতিয়া পাঠ্যপুথি বিলাক মানে পাঠ্যপুথি ঠিক নহয় আর আপনার স্টাডি মেটেরিয়াল যদি সুন্দরকে পড়ে নিশিকার কোনো কারণ নাই। আর এইখিনি এটা কথাই মনত রাখব লাগিব, যিজনে শিকায় রিসোর্স পার্সন তেওঁৰ কিন্তু দক্ষতা পুরা থাকিব লাগিব। তেওঁ যদি দক্ষতার অভাব হয়, তেওঁ নলেজও যদি অভাব হয়, তেওঁ কিন্তু এই কথাখিনি শিকাব নোৱাৰিব। আর মই আশা করছো যে আমার যেখানি রিসোর্স পার্সন থাকে বা লার্নার থাকে তেওঁলোকে এই স্টাডি মেটেরিয়াল বিলাক যদি খুব খরচ মনোযোগেৰে পড়ে, যিখিনি কথা তেওঁলোকে বুঝি নাপায় নেক্সট ক্লাসত আহি যিজন টিচারে বা স্যারে আপনার পড়ায় ইংলিশ তো তেওঁৰ ওচৰত যদি প্রশ্ন বিলাক মানে উত্থাপন করে নিশ্চিতভাবে তেওঁলোকে শিকিব পাৰিব। গতিকে মই এটাই অনুরোধ করব খুঁজিম আমার যিসকল আমার যিসকল লোকে যিসকল শিক্ষক বন্ধুয়ে ভালকৈ ইংরাজি পড়াব খুঁজিব বা তেওঁলোকে বিচাৰিব যে তেওঁলোকৰ ছাত্র ছাত্রীসকলে ইংরাজিটো আৰু ভালকে আয়ত্ত কৰি লওক, আপোনালোকলৈ আমার অনুরোধ আছে যে আমার যি বিশ্ববিদ্যালয়ৰ শিক্ষণ স্বশিক্ষণ সামগ্রীসমূহ আছে, বিশেষকৈ ডিএলএডৰ সামগ্রীসমূহ আছে, আপোনালোকৰ নিশ্চয় কোনোবা নিজৰ বন্ধু বান্ধৱী বা ঘৰৰ পৰিয়ালৰ মানুহো আছে যিবিলাকে এই কোর্সটো হয়তো কৰি আছে, আপোনালোকে নিজে সেই কিতাপবোৰ পঢ়ক। আৰু আমাৰ বিশ্ববিদ্যালয়ে এটা পলিচি এটা লৈছিলে যে আমাৰ গোটেইখিনি আমাৰ ওপেন এক্সেছত গোটেই আমাৰ মেটেৰিয়েলবিলাক মানে মেলি দিয়াৰ কথা এটা আমাৰ এটা পলিচি হিচাপত গ্ৰহণ কৰা হৈছে। গতিকে যদি আপোনালোকে বিচাৰে সেইটো আপোনালোকে আমাৰ ৱেবছাইটৰ জৰিয়তে আপোনালোকে সেই বস্তুখিনি পাব পাৰিব, নহয়নে ছাৰ? নিশ্চয়। আৰু ছাৰ আমি শেষ কৰিব লাগিব, আৰু বহুতখিনি আমি উপকৃত হৈছোঁ আপোনাৰ পৰা আৰু ভৱিষ্যতেও আমি আপোনাক লগ পাম, কিন্তু শেষ কৰাৰ আগতে শিক্ষকসকলৰ প্ৰতি আপোনাৰ অনুৰোধটো কি? শিক্ষকসকলৰ প্ৰতি মোৰ এটাই অনুৰোধ যে আপোনালোকে শ্ৰেণীকক্ষত মনোযোগেৰে শিক্ষকে পঢ়া কথাখিনি শুনক, ষ্টাডি মেটেৰিয়েল ধুনীয়াকে পঢ়ক, কিবা কথা যদি তেওঁলোকে বুজি নাপায় আমাৰ ইয়ালে আহক, আমাৰ ওচৰলৈ আহি কথা আহিলে আমি তেওঁলোকক ধুনীয়াকে শিকাই দিম। তেওঁলোকে ইতিমধ্যে মোলৈ মাজে মাজে ফোন আহিছিলে, ফোনতে মোক কিছুমান কুৱেশ্যন সোধে আৰু উত্তৰবিলাক মই ধুনীয়াকে দি দিছিলোঁ। গতিকে আমার যদি যোগাযোগ রাখে আমার শিক্ষক বন্ধু বান্ধবী সকলে আপনাদের নিশ্চয় উপকৃত হব পাৰিব। ধন্যবাদ স্যার, আপনি বড় ভাল কথা কলে, আমি আপনার আরো এবার পিছলে আমি লগ পাম বলে আশা রাখিলো, আর পরবর্তী পর্যায়ত আমি মেথডসর উপর আমি আলোচনা করিম। ধন্যবাদ স্যার। ধন্যবাদ।